আজিৰ এই ভিডিঅ'টো যিসকলে স্কুলত পঢ়ে আৰু যিসকলে নপঢ়ে সকলোৰ কাৰণে এই ভিডিঅ'টো আগবঢ়া হ'ল। এই ভিডিঅ'টো সম্পূৰ্ণ ভিডিঅ'টো চালে বহুত ইংৰাজী কথা জানিবলৈ পাব। সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে অনুৰোধ কৰা হ'ল। সম্পূৰ্ণ ভিডিঅ'টো চালে তোমালোকে ভালদৰে বুজিব পাৰিবা কোনটো একবচন কোনটো বহুবচন কেনেকৈ পৰিৱৰ্তন হয় সকলোবিলাক বিতংভাৱে আলোচনা কৰা হ'ব। তোমালোকে সকলোৱে জানে নাম্বাৰ মানে সংখ্যা। তেনেদৰে ইংলিছ গ্ৰামাৰৰ নাম্বাৰ হৈছে কোনো ব্যক্তি বা বস্তু বা পদাৰ্থৰ সংখ্যা। কোনো ইয়াত লিখা আছে দেখো, যাৰ দ্বাৰা কোনো বস্তু ব্যক্তি পদাৰ্থ আদিৰ সংখ্যা বুজোৱা হয় তাক নাম্বাৰ বুলি কোৱা হয়। ইংৰাজীত নাম্বাৰ দুই প্ৰকাৰ। ইংৰাজীত নাম্বাৰ কেই প্ৰকাৰ? ইংৰাজীত নাম্বাৰ দুই প্ৰকাৰ। এক নম্বৰ হ'ল সিঙ্গুলাৰ নাম্বাৰ। সিঙ্গুলাৰ নাম্বাৰ ইয়াৰ অৰ্থ হ'ল এক বচন। এটা বুজালে এক বচন অৰ্থাৎ সিঙ্গুলাৰ নাম্বাৰ। আৰু এটাতকৈ বেছি দুটা তিনিটা বা চাৰিটা পাঁচটা একশটা হাজাৰটা লাখটা এনেকুৱা বুজালে প্লুৰাল নাম্বাৰ অৰ্থাৎ বহুবচন। প্লুৰাল নাম্বাৰ মানে বহুবচন। ডায়াগ্ৰামটো চোৱা। নাম্বাৰ দুই প্ৰকাৰ, সিঙ্গুলাৰ নাম্বাৰ, প্লুৰাল নাম্বাৰ। সিঙ্গুলাৰ নাম্বাৰ যেনেকুৱা বয়, বয় মানে ল'ৰা, ইয়াৰ প্লুৰাল নাম্বাৰ হ'ল বয়েজ। ল'ৰাবোৰ বা ল'ৰাবিলাক বা ল'ৰাহঁত এনেকুৱা হ'ব পাৰে। অসমীয়াত কেইবাটাও হয়। গাৰ্ল, গাৰ্ল মানে ছোৱালী, ইয়াৰ প্লুৰাল নাম্বাৰ হ'ল গাৰ্লছ। ছোৱালীবোৰ, ছোৱালীবিলাক, ছোৱালীহঁত এনেকুৱা হয় মানে। বক্স, বক্স মানে বাকচ, ইয়াৰ প্লুৰাল নাম্বাৰ অৰ্থাৎ বহুবচন হ'ল বক্সেছ। তেনে বয়, বয়েজ, গাৰ্ল, গাৰ্লছ, বক্স, বক্সেছ, মেংগো, মেংগোজ। এতিয়া আহিল সিঙ্গুলাৰ নাম্বাৰৰ পৰা প্লুৰাল নাম্বাৰ কেনেদৰে পৰিৱৰ্তন কৰিব লাগে তাৰ কিছুমান ফৰ্মুলা আছে, তাৰ কিছুমান নিয়ম আছে, নীতি আছে। এই নিয়ম নীতিবোৰ যদি জানো তেনেহ'লে আমাৰ ইংৰাজী বানামৰ ভুল বহুত কমি যাব। যেনে সিঙ্গুলাৰ নাম্বাৰৰ পৰা প্লুৰাল নাম্বাৰ লৈ পৰিৱৰ্তন কৰাৰ কিছুমান নিয়মাৱলী। এক নম্বৰ হৈছে নাউনৰ লগত এজ যোগ কৰি, নাউনৰ লগত এজ যোগ কৰি, এই এজ যোগ কৰি কি কৰা হয়? প্লুৰাল কৰা হয়। যেনে বয়, বয়েজ, ইয়াত বয় আছে, ইয়াত এক মাত্ৰ এছটো লগাই দিলে বয়েজ হয়। বয় মানে ল'ৰা, বয়েজ মানে ল'ৰাবোৰ। বুক মানে কিতাপ, ইয়াৰ লগত এছ লগাই দিলে কি হয়? কিতাপবোৰ। পেন, পেনছ, এনেদৰে ডগ, ডগছ, বল, বলছ, কেট, কেটছ, হাউচ, হাউচেছ, এনেধৰণে এছ লগাই দিলে কি হয়? প্লুৰাল হয়। ৰুল নম্বৰ 2, যদি কোনো নাউনৰ শেষৰ আখৰটো এছ নাইবা ডবল এছ নাইবা এছ এইচ নাইবা চি এইচ নাইবা এক্স নাইবা অ' এইকেইটাৰ শেষৰ যদি থাকে তেনেহ'লে সেই ৱাৰ্ডৰ লগত ইয়ে যোগ কৰি প্লুৰাল কৰা হয়। এইবিলাক ৱাৰ্ডৰ লগত ইয়ে যোগ কৰি, আগতত এছ যোগ কৰি হৈছিল, এইবাৰটা আহিল ইয়ে যোগ কৰি। যেনেকুৱা গেছ, শেষত এছ আছে তেনেহ'লে কি হ'ব? ইএছ বহিব। গেছ, গেছেছ, গেছ মানে বায়ু, গেছেছ। বাছ, বাছ মানে বাছ গাড়ী, বাছেছ, ইএছ হৈছে ইয়াতো। ক্লাছ, শেষৰটো কি আছে? ডবল এছ আছে। ক্লাছ মানে শ্ৰেণী, ক্লাছেছ, ক্লাছ, ক্লাছেছ। ব্ৰাছ, শেষৰটোত আছে এছ এইচ, তেনেহ'লে ইয়াত ইএছ যোগ হ'ব। ব্ৰাছ, ব্ৰাছেছ। চাৰ্জ, চাৰ্জ, শেষৰটো আছে চি এইচ, চি এইচ থকাৰ কাৰণে চাৰ্জেছ, চাৰ্জেছ হ'ব। ইয়াতো ইএছ যোগ হ'ব। ফক্স, ইয়াত শেষত আছে এক্স,
ফক্স মানে শিয়াল ফক্সেস ইয়াত ইয়েস যোগ হৈছে ফক্স ফক্সেস ম্যাঙ্গো ম্যাঙ্গোস ইয়াতো ইয়েস যোগ হৈছে পটেটো মানে আলু পটেটোস মানে আলুবোৰ আকৌ এবাৰ কৈছো গ্যাস গ্যাসেস বাস বাসেস ক্লাস ক্লাসেস ব্রাশ ব্রাশেস চার্জ চার্জেস ফক্স ফক্সেস ম্যাঙ্গো ম্যাঙ্গোস পটেটো পটেটোস এতিয়া 3 নম্বৰটো আহিল কোনো ওয়ার্ডৰ হেকৰ আখৰটো যদি y থাকে তেন্তে প্লুৰেল কৰোঁতে y হলনি I হ'ব আৰু তাৰ পিছত ইয়ে যোগ কৰি প্লুৰেল কৰা হয় আকৌ এবাৰ কৈছো যদি কোনো আখৰৰ হেকৰ আখৰটো কোনো ওয়ার্ডৰ হেকৰ আখৰটো যদি y থাকে তেন্তে প্লুৰেল কৰোঁতে y হলনি I হ'ব আৰু তাৰ পিছত ইয়েস বহিব যেনে বেবি ইয়াত হেকৰ আগৰটো y আছে বেবি মানে কেঁচুৱা ইয়াৰ প্লুৰেল হল বেবিজ y লাস্ট হেকৰ y হলনি I বহিছে তাৰ পিছত ইয়েস বহিছে বেবি বেবিজ সিটি ইয়াত y আছে y হলনি I তাৰ পৰা ইয়েস সিটি মানে চহৰ সিটিজ লেডি মানে ভদ্ৰ মহিলা লেডিজ country countries university universities এনেকুৱা হয় baby babies city cities lady ladies country countries university universities 4 নম্বৰটো হল হেকৰ আগৰটো যদি f নাইবা fe থাকিলে f ৰ হলনি v হ'ব আৰু তাৰ পিছত s যোগ কৰি প্লুৰেল কৰা হয় এইটোই নিয়ম হেকৰ আগৰটো যদি f বা fe হয় যেনে ইয়াত আছে নাইফ হেকত আছে fe যদি fe থাকে f ৰ হলনি v হ'ব তাৰ পিছত es হ'ব নাইফ মানে কঠাৰী নাইফস মানে কঠাৰীবোৰ থিপ মানে চোৰ থিপস মানে চোৰবোৰ লাইফ মানে জীৱন ইয়াৰ প্লুৰেল লাইফস মানে জীৱনবোৰ কাফ মানে গৰুৰ পোৱালি কাফস CALVS লিফ মানে গছৰ পাত লিভস LEAVES ইয়াত f ৰ হলনি v হয় তাৰ পিছত es হয় এইটোৱে হল আকৌ এবাৰ কৈছো নাইফ মানে কটাৰী নাইফস থিপ মানে চোৰ থিপস লাইফ মানে জীৱন লাইফ লাইফস কাফ কাফ মানে গৰুৰ পোৱালি কাফ কাফস লিফ মানে গছৰ পাত লিভস গছৰ পাতবোৰ এতিয়া 5 নম্বৰ আহিল যদি ওয়ার্ডৰ মাজত ভাৱেল থাকে তেন্তে ভাৱেলটোৰ পৰিৱৰ্তন কৰি প্লুৰেল কৰা হয় মাজত থকা ভাৱেলৰ পৰিৱৰ্তন কৰি প্লুৰেল কৰা হয় যেনে চাইল্ড চাইল্ড মানে শিশু ইয়াৰ বহুবচন হল চিলড্ৰেন শিশুবোৰ মেন মেন মানে পুৰুষ ইয়াৰ মাজৰ a টো হলনি কৰি ই কৰা হৈছে মেন ফুট মানে ভৰি ফিট মানে ভৰিবোৰ টুথ মানে দাঁত টিথ মানে দাঁতবোৰ গুজ মানে ৰাজহাঁহ গিজ মানে ৰাজহাঁহবোৰ কাউ কাউ মানে গাই গৰু কাইন মানে গাই গৰুবোৰ অৱশ্যই ইয়াত কাউচো ব্যৱহাৰ কৰা হয় অক্স মানে ষাঁড় গৰু অক্সেন ষাঁড় গৰুবোৰ আকৌ এবাৰ কৈছো চাইল্ড চিলড্ৰেন মেন মেন ফুট ফিট টুথ টিথ গুজ গিজ কাউ কাইন অক্স অক্সেন সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ থেংক ইউ